কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এজন টুৰিষ্ট গাইডৰ হাতত এটা ৱাকি টকি আৰু এগৰাকী বিদেশী পৰ্যটকৰ ফেচবুক পোষ্ট। সামাজিক মাধ্যমত ভাইৰেল হোৱা কেইখনমান ফটোৱে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলৰ মিহিমুখ প্ৰৱেশদ্বাৰৰ ভিতৰত টুৰিষ্ট গাইড এগৰাকীৰ হাতত ৱাকি টকি থকা ফটো সম্বলিত ফেচবুক পোষ্টটো ভাইৰেল হোৱাৰ পাছতে পৰিস্ফুট হৈছে মিহিমুখ প্ৰৱেশদ্বাৰৰ নিৰাপত্তা ব্যৱস্থাত থকা সুৰুঙা, য'ত ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰাৰ পূৰ্বে তন্ন তন্নকৈ প্ৰতিখন বাহন পৰীক্ষা কৰাৰ লগতে পৰ্যটকৰ লগত থকা বেগৰ তালাচী কৰাটো বিভাগীয় নিয়ম, যাতে কোনো আপত্তিকৰ সামগ্ৰী পৰ্যটকে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ নিব নোৱাৰে তাৰ বাবে চলি আহিছে এই ব্যৱস্থা। বিপৰীতে ইমান পৰীক্ষা নিৰীক্ষাৰ পাছতো ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এজন টুৰিষ্ট গাইডৰ হাতত ৰাষ্ট্ৰীয় উদ্যানৰ নিৰাপত্তাৰ দিশত ক্ষতি সাধনৰ সম্ভাৱনা থকা ৱাকি টকি কেনেদৰে থাকিবলৈ পালে তাকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভিন্ন মহলত। উত্থাপন হোৱা অভিযোগ মতে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই নিজৰ দুৰ্বলতা থাকিবলৈ এতিয়া বিষয়টোৰ ওপৰত তদন্তৰ ব্যৱস্থা নকৰি কেৱল ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰাত নিষেধ কৰিছে পৰ্যটকৰ বাহনখন। এই ক্ষেত্ৰত পৰ্যটকৰ বাহন চলাই পৰিয়াল পোহপাল দিয়া বাহনখন বন্ধ কৰি বন বিভাগে দায় সাৰিব বিচৰা কাৰ্যৰ বিৰোধিতা কৰিছে সচেতন লোকসকলে। এই ক্ষেত্ৰত সকলোৰে দাবী ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই সমগ্ৰ বিষয়টো এক তদন্তৰ ব্যৱস্থা কৰি প্ৰকৃত দোষীক শাস্তি প্ৰদানৰ ব্যৱস্থা কৰক। এইটো কি কাৰণে হ'ব পাৰিলে, ইয়াৰ যি গাফিলতিৰ আঁৰত যিসকল লোক আছে, তাৰ মিহিমুখ গেটৰ যিখিনি কৰ্মী আছে, তেখেতসকল ইয়াৰ তদন্তৰ আওতালৈ আহিব লাগে। তেখেতসকলৰ ওপৰত ফৰেষ্ট বিভাগে এটা ন্যায়িক ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু ভৱিষ্যতে যাতে এনে কাণ্ড নহয় তাত বিশেষভাৱে গুৰুত্ব দিব লাগে বুলি আমি দাবী জনালোঁ। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এজন টুৰিষ্ট গাইডৰ হাতত এটা ৱাকি টকি আৰু এগৰাকী বিদেশী পৰ্যটকৰ ফেচবুক পোষ্ট। সামাজিক মাধ্যমত ভাইৰেল হোৱা কেইখনমান ফটোৱে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলৰ মিহিমুখ প্ৰৱেশদ্বাৰৰ ভিতৰত টুৰিষ্ট গাইড এগৰাকীৰ হাতত ৱাকি টকি থকা ফটো সম্বলিত ফেচবুক পোষ্টটো ভাইৰেল হোৱাৰ পাছতে পৰিস্ফুট হৈছে মিহিমুখ প্ৰৱেশদ্বাৰৰ নিৰাপত্তা ব্যৱস্থাত থকা সুৰুঙা, য'ত ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰাৰ পূৰ্বে তন্ন তন্নকৈ প্ৰতিখন বাহন পৰীক্ষা কৰাৰ লগতে পৰ্যটকৰ লগত থকা বেগৰ তালাচী কৰাটো বিভাগীয় নিয়ম, যাতে কোনো আপত্তিকৰ সামগ্ৰী পৰ্যটকে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ নিব নোৱাৰে তাৰ বাবে চলি আহিছে এই ব্যৱস্থা। বিপৰীতে ইমান পৰীক্ষা নিৰীক্ষাৰ পাছতো ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এজন টুৰিষ্ট গাইডৰ হাতত ৰাষ্ট্ৰীয় উদ্যানৰ নিৰাপত্তাৰ দিশত ক্ষতি সাধনৰ সম্ভাৱনা থকা ৱাকি টকি কেনেদৰে থাকিবলৈ পালে তাকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভিন্ন মহলত। উত্থাপন হোৱা অভিযোগ মতে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই নিজৰ দুৰ্বলতা থাকিবলৈ এতিয়া বিষয়টোৰ ওপৰত তদন্তৰ ব্যৱস্থা নকৰি কেৱল ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰাত নিষেধ কৰিছে পৰ্যটকৰ বাহনখন। এই ক্ষেত্ৰত পৰ্যটকৰ বাহন চলাই পৰিয়াল পোহপাল দিয়া বাহনখন বন্ধ কৰি বন বিভাগে দায় সাৰিব বিচৰা কাৰ্যৰ বিৰোধিতা কৰিছে সচেতন লোকসকলে। এই ক্ষেত্ৰত সকলোৰে দাবী ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই সমগ্ৰ বিষয়টো এক তদন্তৰ ব্যৱস্থা কৰি প্ৰকৃত দোষীক শাস্তি প্ৰদানৰ ব্যৱস্থা কৰক। এইটো কি কাৰণে হ'ব পাৰিলে, ইয়াৰ যি গাফিলতিৰ আঁৰত যিসকল লোক আছে, তাৰ মিহিমুখ গেটৰ যিখিনি কৰ্মী আছে, তেখেতসকল ইয়াৰ তদন্তৰ আওতালৈ আহিব লাগে। তেখেতসকলৰ ওপৰত ফৰেষ্ট বিভাগে এটা ন্যায়িক ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু ভৱিষ্যতে যাতে এনে কাণ্ড নহয় তাত বিশেষভাৱে গুৰুত্ব দিব লাগে বুলি আমি দাবী জনালোঁ। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।